নমস্কাৰ বন্ধুসকল, মই তলুক্য। আজি মই আপোনালোকক দেখাম এটা একেবাৰে ৰঙীন আৰু জনপ্ৰিয় ফুল, পিটনিয়া প্লান্ট। আপোনাক মই কালাৰ আমাৰ ইয়াত কি আছে দেখাই দিছোঁ। এইটো এটা কালাৰ হয়, এইটো পাৰ্পল টাইপৰ হয় অলপ, এইটো এটা কালাৰ, আৰু এইটো এটা পিংক প্লাছ হোৱাইট দুটা কালাৰ আছে, এইটো এটা, আৰু এইটো ৰেড কালাৰ আছে, এইটো এটা ৰেড কালাৰ হয় এইটো, আৰু এইটো হোৱাইট আছে, এইটো এটা হোৱাইট কালাৰ। সৰু সৰু প্লান্টটো পাব আমাৰ ইয়াত। আৰু এইটো পিংক হয়, এইটো পিংক কালাৰ হয়, এইটো ৰেড, এইটো এটা ৰেড হোৱাইট হয় এইটো, আৰু এইটো হেঙিঙত কৰা হৈছে, এইটো দেখাই দিছোঁ আপোনালোকক। এইটো চাওক, এইটো হেঙিঙত এইটো এনেকৈ থোৱা হ'ব, এনেকৈ থ'ব পাৰিব আপোনালোক এইটো। আৰু আপোনালোকক এইবোৰৰ ডিটেইলছ কৈ দিছোঁ। পিটনিয়া গছবোৰ সাধাৰণতে শীতকালীন ফুলৰ গছ, অৰ্থাৎ অক্টোবৰৰ পৰা মাৰ্চ মাহলৈকে ইয়াৰ ফুলবোৰ ধুনীয়াকৈ ফুটি উঠে। এই গছবোৰে সূৰ্যৰ পোহৰ বহুত ভাল পায়। দিনে কমেও 4 পৰা 6 ঘণ্টালৈকে সূৰ্যৰ পোহৰত দিয়াটো খুব ভাল। পানী দিলে এবাৰ দিয়াটো যথেষ্ট। পিটনিয়া গছত 10 দিনত এবাৰ লিকুইড ফাৰ্টিলাইজাৰ বা জৈৱ সাৰ দিলেও ফুলবোৰ বৰ ধুনীয়াকৈ ফুটি উঠে। ইয়াৰ দামো খুব বেছি নহয়। সৰু গছ পুলিটো আমাৰ নাৰ্চাৰীত 15 টকাৰ পৰা পোৱা যায়, আৰু ফুলেৰে ভৰা পটটো 80 টকাৰ পৰা 150 টকালৈকে পোৱা যায়, যিটো গছ আৰু স্থান অনুসৰি পাৰ্থক্য হয়। পিটনিয়া গছৰ যতন খুব সহজ। শুকান ফুলবোৰ নিয়মমতে কাটি পেলাব লাগে, যোনটোক আমি ডেড হেডিং বুলিও কওঁ, যাতে নতুন ফুলবোৰ ফুটি থাকে। এইখিনি চব আপোনালোকক দেখাই দিলোঁ। সেয়া বন্ধুসকল, পিটনিয়া গছ হৈছে প্ৰকৃতিৰ ৰঙীন উপহাৰ। আপোনাৰ ঘৰ বা বাগিচা দুখনেই সুকোমল সৌন্দৰ্যৰে ভৰি তুলিব। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ, আৰু পুনৰ দেখা হ'ম পৰৱৰ্তী ভিডিঅ'ত। অ'কে, বাই বাই।